সো ওয়েলকাম টু এক্সাম এণ্ড নিট। সো আজি মই এইটো ভিডিঅ' তোমাৰ ডিছকাছ কৰিম চইচ ফিলিঙৰ গাইড। ঠিক আছে, চইচ ফিলিংটো কেনেকৈ কৰিবা, তোমালোকে কেনেকৈ তুমি কাৰেক্টলি চইচ ফিলিংটো কৰিবা, আৰু এইটো ভিডিঅ'ত তোমাৰ যিটো মিষ্টেক আছে ন, তুমি যিটো মিষ্টেক কৰিব পাৰো সেইটো ইয়াতে ভালকৈ ডিছকাছ কৰিম। সো এইটো ভিডিঅ'ত কি আছে ফাৰ্ষ্টত এইটো চাই লোৱা। হোৱাট ইজ চইচ ফিলিং, এইটো ভালকৈ ইয়াতে ডিছকাছ কৰিম। তাৰপিছত তোমাৰ দ্য মষ্ট ইম্পৰ্টেণ্ট ৰুল আছামৰ কাৰণে, কেনেকৈ তোমাৰ কি কৰিব লাগিব সেইটো ভালকৈ ডিছকাছ কৰিম। তাৰপিছত তোমাৰ আছামৰ যিটো চইচ ফিলিঙৰ ষ্ট্ৰেটেজি সেইটো ভালকৈ ডিছকাছ কৰিম। হোৱাট শুড ইউ কনচিডাৰ, ঠিক আছে, এইটো ইয়াতে ডিছকাছ কৰা হ'ব। আছামৰ যিটো স্পেচিফিক পইণ্ট এইটো ডিছকাছ কৰিম। বিগেষ্ট মিষ্টেক যিটো ষ্টুডেণ্টে কৰে এইটো ডিছকাছ কৰিম। কাট অফৰ মিষ্টেক, যোনে ষ্টুডেণ্টে ভাবে ন যে এইটো কলেজ মই পাম নে নাই, এইটো আগৰ লাষ্ট ইয়েৰৰ কাট অফ এইটো আছিলে, এইবাৰ পাম নে নাই, সেইটো কাৰণে সেইটো ডিছকাছ কৰিম ইয়াতে। তাৰপিছত আছামৰ তোমাৰ MBBS আৰু BDS টো কেনেকৈ কম্বাইন কৰি তুমি চিটটো ল'ব পাৰো সেইটো ইয়াতে ডিছকাছ কৰিম। তাৰপিছত ফাইনেল কেনেকৈ তোমাৰ লক কৰিবা চিটটো সেইটো ইয়াতে ডিছকাছ কৰিম। ঠিক আছে, চ' ফাৰ্ষ্টত তোমাৰ টপিকত আমি যাই আছো। হোৱাট ইজ চইচ ফিলিং, ঠিক আছে, ইয়াতে মই ভালকৈ লিখিছোঁ। চইচ ফিলিং মিনছ এৰেঞ্জিং দ্য কলেজেছ ইন দ্য এক্সাক্ট অৰ্ডাৰ ইউ প্ৰিফাৰ। তো তোমাৰ যিটো প্ৰিফাৰেঞ্চ আছে ন, তুমি সেইটো প্ৰিফাৰেঞ্চতে তুমি তোমাৰ চইচটো ফিল কৰিবা। যেনেকৈ তুমি যদি ভাল পোৱা GMCH2, তাৰপিছত তুমি EMCH2 ফিল আপ কৰিবা, তাৰপিছত SMCH, তাৰপিছত JMCH। মানে চিষ্টেম ইয়াতে লিখা আছে চোৱা। দ্য চিষ্টেম কনচিডাৰ্ছ ইয়ৰ চইচেছ একৰ্ডিং টু মেৰিট ইয়া ফিৰ ৰেংক, কেটেগৰী, এলিজিবিলিটি আৰু চিট এভেইলেবিলিটি। ঠিক আছে, তো তোমাৰ যিটো মানে এনে লাগি আছে যে মই ল' কাট অফত কলেজ ল'ম বা মোৰ এইটো কলেজ লাগে, সেইটো কনচিডাৰ নকৰিবা। বেষ্ট কলেজেছটো তুমি নিজৰ চইচত ৰাখিবা। ঠিক আছে, চ' তোমাৰ প্ৰিফাৰেঞ্চৰ যিটো অৰ্ডাৰ সেইটো মেটাৰ কৰে ফৰ ইয়ৰ চিট এলটমেণ্ট। ঠিক আছে, তাৰে পিছত এইটো পিছত ডিছকাছ কৰিম। আমাৰ যিটো কাউন্সেলিং গাইডেন্স চলি আছে সেইটো ডিছকাছ কৰিম। আমি 199 প্ৰভাইড কৰি আছোঁ। বাকী চাই লোৱা, যিটো মই কৈছিলোঁ দ্য মষ্ট ইম্পৰ্টেণ্ট ৰুল। চ' ফিল একৰ্ডিং টু ইয়ৰ ট্ৰু প্ৰিফাৰেঞ্চেছ। অ'কে, চ' ডোণ্ট মেক ইয়ৰ লিষ্ট অনলি একৰ্ডিং টু, মানে এইটো তিনিটা বস্তু তুমি চাবা। প্ৰিভিয়াছ ইয়েৰৰ কাট অফ চাই তুমি নিজৰ ডিচিশ্যনটো নল'বা। লাষ্ট ইয়েৰ প্ৰিভিয়াছ ইয়েৰ কাট অফ তোমাৰ যিটো গৈছে এইবাৰ সেইটো নাযাব পাৰে। ঠিক আছে, তোমাৰ ফ্ৰেণ্ডৰ লিষ্টটো চাই তুমি এইটো ডিচিশ্যন নল'বা, কাৰণ তোমাৰ ফ্ৰেণ্ডৰ প্ৰিফাৰেঞ্চ বেলেগ থাকিব পাৰে, তোমাৰো প্ৰিফাৰেঞ্চ বেলেগ থাকিব পাৰে। ঠিক আছে, তাৰপিছত তোমাৰ বেলেগ এটা ইউটিউবৰ ভিডিঅ' চালা যে কৈ আছে তুমি এনেকৈ ৰেংকিং কৰা, কিন্তু সেইটোত পিয়ৰলি তোমাৰ ওপৰত ডিপেণ্ড কৰিব। ঠিক আছে, চ' তুমি কি কৰিবা, ইউ শুড আস্ক ইয়ৰ চেল্ফ, ইফ আই গেট অল দিছ কলেজেছ হুইচ ওৱান উইড একচুৱেলি চুজ। তো তুমি প্ৰিফাৰেঞ্চটো এনেকৈ বনাবা যে তুমি যাতে যিকেইটা কলেজ যাতে দি আছে হা, তুমি কোনটো চুজ কৰিবা সেইটো তোমাৰ ওপৰত ডিপেণ্ড কৰিব। তাৰে পিছত মুভ কৰি আছোঁ আছামৰ চইচ ফিলিঙৰ যিটো ষ্ট্ৰেটেজি। ঠিক আছে, চ' হাউ টু মেক ইয়ৰ আছাম লিষ্ট। এইটো আমি যিটো আমাৰ পাৰ্চনেল মেণ্টৰশ্বিপ আছে, আমি ইহঁতক কি কৰি আছোঁ, পাৰ্চনেলি তোমাৰ প্ৰিফাৰেঞ্চ লিষ্টটো বনাই আছোঁ বেছড অন দেয়াৰ প্ৰিফাৰেঞ্চ, আৰু আমাৰ যিটো ৰিচাৰ্চ আছে কোনটো কলেজ ভাল হ'ব, কোনটো পোৱা যাব। ঠিক আছে, সেইটো বেচিছত আমি বনাই দি আছোঁ। চ' যদি তুমি কাউন্সেলিং কৰিব খুজি আছো আৰু তোমাৰ লাগি আছে যে ইউ কাণ্ট ডু ইয়ৰ কাউন্সেলিং, ঠিক আছে, চ' ইউ কেন গেট দিছ, মানে ফাৰ্ষ্ট কাউন্সেলিংটো গুচি গ'ল, তো ছেকেণ্ড কাউন্সেলিংৰ কাৰণে তুমি চাব পাৰো। থাৰ্ড কাউন্সেলিং আছে, মপ আপ আছে, ঠিক আছে, ষ্ট্ৰে ৰাউণ্ড আছে, এইকেইটা আমি ভালকৈ প্ৰভাইড কৰিম। আৰু যদি তোমাৰ একদম এইটো আমি 199 প্ৰভাইড কৰিম। BAMS, আয়ুষৰ, তাৰপিছত তোমাৰ BHMS আৰু কি আছে ন তোমাৰ MBBSৰ, ঠিক আছে, BDS, চব আমি ইয়াতে 199 প্ৰভাইড কৰিম। ঠিক আছে, এইটো হ'ল তোমাৰ মেণ্টৰশ্বিপ কাউন্সেলিঙৰ। ঠিক আছে, আৰু যদি তোমাৰ আমি নিজে চব ডকুমেণ্টছ চব যদি আমি প্ৰভাইড কৰোঁ, মানে আমি নিজে কৰি দিছোঁ, তোমাৰ একো কৰিব নালাগে, দেন দ্য প্ৰাইচ ইজ 999। ঠিক আছে, এইটো তোমাৰ প্ৰাইচ হৈ যাব। চ' ইয়াতে তোমাৰ 1-to-1 পাৰ্চনেল মেণ্টৰশ্বিপ, কলেজৰ প্ৰেডিকশ্যন কেতিয়া পাই যাবা। ঠিক আছে, ইয়াতে লিখা আছে, তুমি চাই লোৱা। চ' ইট উড বি বেষ্ট ফৰ ইউ। ইয়াতে তোমাৰ চবেই তোমাৰ এক্সপিৰিয়েঞ্চডে হয়, এইকেইটা তোমাৰ এইমছ গুৱাহাটীৰ হয়, AMCHৰ হয়। ঠিক আছে, এইকেইটা MBBS, এইকেইটা আমি হয় ভেটেনেৰী ষ্টুডেণ্টছ। এইটো কাউন্সেলিঙৰ গাইডেঞ্চ। তাৰপিছত মুভ কৰি আছোঁ নেক্সটত তোমাৰ এইটোতো মই ডিছকাছ কৰি দিলোঁ ন, মষ্ট ইম্পৰ্টেণ্ট ৰুল। তাৰে পিছত তোমাৰ চাই লোৱা আছামৰ যিটো চইচ ফিলিঙৰ ষ্ট্ৰেটেজি, হাউ টু মেক ইয়ৰ আছাম লিষ্ট। ঠিক আছে, চ' এইটো তোমাৰ ফাৰ্ষ্টত তুমি কি কৰিবা চাই লোৱা। ফাৰ্ষ্ট হ'ল তোমাৰ ড্ৰিম কলেজেছটো চাবা। ঠিক আছে, তোমাৰ ড্ৰিম কলেজেছ কি আছে, এইটো বেচিছত তুমি ষ্ট্ৰংলি প্ৰিফাৰ কৰিবা তোমাৰ ড্ৰিম কলেজটো কি, এইটো তুমি ষ্ট্ৰংলি প্ৰিফাৰ কৰিবা। ছেকেণ্ড বস্তু তুমি কি চাবা, প্ৰিফাৰ্ড বা ৰিয়েলিষ্টিক বস্তু চাবা, মানে গুড কলেজেছ ইউ জেনুইনলি ৱান্ট। ঠিক আছে, মানে তুমি কেনেকৈ বনাবা লিষ্টটো। ফাৰ্ষ্টত তোমাৰ ড্ৰিম কলেজ যিটো থাকে সেইটো তুমি চাবা। তাৰপিছত তোমাৰ প্ৰিফাৰ্ড, মানে গুড কলেজেছ তুমি যিটো যাব পাৰো। তাৰপিছত বেকআপ অপশ্যনছ, বাই চান্স তুমি যদি সেইকেইটা নোপোৱা, তেনেহ'লে বেকআপ তোমাৰ কি থাকিব লাগে, কলেজেছ ইউ আৰ উইলিং টু জইন ইফ হায়াৰ চইচেছ আৰ এণ্ড এলটেড। তুমি মানে যাব পাৰিবা ইফ দেট কলেজেছ আৰ এণ্ড চিলেক্টেড। ঠিক আছে, তাৰপিছত ইয়াতে ভেৰি ভেৰি ইম্পৰ্টেণ্ট, মই ইয়াতে কি লিখিছোঁ, ফিল অল কলেজেছ ইউ আৰ উইলিং টু একচেপ্ট। ৰেণ্ডম কলেজেছ ইয়াতে নিদিবা। বাই চান্স তুমি যদি ৰেণ্ডম কলেজেছ লিষ্টত দি দিয়া, যদি বাই চান্স তুমি পাই যোৱা, তেনেহ'লে ইউ উইল নট ফিল গুড টু গ' টু দেট কলেজ। ঠিক আছে, যদি তোমাৰ ইচ্ছাই নাই। তাৰে পিছত what should you consider? So before ranking the colleges, consider these 5 factors. 5 factors to কি, ফাৰ্ষ্ট তুমি কেনেকৈ চাবা, ডিষ্টেঞ্চ ফ্ৰম হোম। যদি তোমাৰ ঘৰ শিলচৰত হয়, তেনেহ'লে তুমি GMCHটো কিয় চিলেক্ট কৰিবা ন, সেইটো কৈ আছোঁ। তাৰপিছত ক্লিনিকেল এক্সপ'জাৰ চাবা, পেচেণ্টৰ লোড চাবা, কি আছে, এইবিলাক বস্তু মই GMCHৰ ভিডিঅ' বনোৱা আছে, চাই ল'বা, সেইটো
ভালকে কোৱা আছে কি কি তোমাৰ ফেচিলিটিছ আছে ন তাৰপিছত তোমাৰ একাডেমিক আৰু পিজি ইনভাইৰনমেণ্ট কেনেকৈ আছে কি আছে সেইটো চাই ল'বা তাৰপিছত তোমাৰ ইনফ্ৰাষ্ট্ৰাকচাৰটো কেনে হষ্টেলৰ ফেচিলিটিছ কেনে তাৰপিছত তোমাৰ নিজৰ পাৰ্চনেল প্ৰেফাৰেঞ্চ তো এইকেইটা ফেক্টৰ্ছ কনচিডাৰ কৰিহে তুমি ৰেংকিং কৰিবা অ'কে তাৰপিছত নেক্সট যেটো স্লাইডত যাই আছো এইটো হ'ল ডোন্ট কপি সামওয়ান এলছ লিষ্ট এইটো বস্তুটো কি তাৰ মানে সেইটো হ'ল তোমাৰ দুটা ষ্টুডেণ্ট তোমাৰ কমপ্লিটলি ডিফাৰেণ্ট তোমাৰ প্ৰিফাৰেঞ্চ লিষ্ট থাকিব পাৰে ঠিক আছে যেনেকৈ তোমাৰ ষ্টুডেণ্টে তোমাৰ শিলচৰৰ সি তোমাৰ কেনেকৈ প্ৰিফাৰেঞ্চটো দিব SMCS দিব ন শিলচৰ মেডিকেল কলেজ এণ্ড হস্পিটেল তাৰপিছত GMCH দিব আৰু যদি কোনোবা লখিমপুৰৰ আছে ফাৰ্ষ্টত ই লখিমপুৰৰ দিব অবভিয়াছলি ঘৰৰ ওচৰত হয় ন চ' both are correct but why নিজে সবে দুজনে কাৰেক্ট আছে ষ্টুডেণ্ট এ ইজ অলছ' কাৰেক্ট ষ্টুডেণ্ট বি ইজ অলছ' কাৰেক্ট এনেকুৱা নহয় যে ষ্টুডেণ্ট বি এ চালে মোৰ ফ্ৰেণ্ডে কি কৰিছে SMCH লৈ ল'লে ফাৰ্ষ্ট প্ৰেফাৰেঞ্চত লক কৰি দিলে মই কি কৰিম SMCH দি দিওঁ কিন্তু মই লখিমপুৰ এনেকৈ নকৰিবা ইফ ইউ আৰ ফ্ৰম লখিমপুৰ LMCH উড বি বেটাৰ ঠিক আছে ঘৰৰ ওচৰতে হয় বাট নিজৰ নিজৰ ইয়াতে কৈছোঁ ন পাৰ্চনেল প্ৰিফাৰেঞ্চ আছে যদি তোমাৰ ড্ৰিম কলেজ GMCH ইউ কেন চিলেক্ট GMCH তাৰপিছত ইয়াতে কি লিখা আছে both are correct why হোম লোকেশ্যন পাৰ্চনেল প্ৰিফাৰেঞ্চ উইলিংনেছ টু ৰিলোকেট মই এইটো ক'লোঁ ন সেইটো ইয়াতে লিখা আছে বাছ biggest mistake চাই লোকে never add a college you don't want ঠিক আছে তুমি যদি কলেজ এইটো যাবই নোখোজো তেনেহ'লে কিয় তুমি লক কৰিবা ন প্ৰিফাৰেঞ্চত ইফ ইউ ডোন্ট ৱান্ট দেট কলেজ দেন ডোন্ট এড ইট জাষ্ট ফৰ বেকআপৰ কাৰণে নহয় নালাগে ঠিক আছে বিকজ ইফ ইউ আৰ এলটেড দেট চইচ ইউ মে একচুৱেলি গেট ইট তুমি মানে সেইটো চইচ ফিল আপ কৰিলা বাই চান্স তুমি যদি পাই যোৱা যদি তোমাৰ ইচ্ছাই নাই তাৰপিছত কাট অফৰ যিটো মিষ্টেক ডোন্ট ফিল অনলি বাই কাট অফ তুমি যদি ভাবা ঠিক আছে এবাৰ যদি ভাবা GMCH পোৱা তোমাৰ কাৰণে বহুত ডিফিকাল্ট EMCH তোমাৰ কাৰণে ডিফিকাল্ট যোৰহাটত মানে পচিবল আছে পাব পাৰো নগাঁওটো বেটাৰ চান্স চ' তুমি মানে কেনেকৈ বনাবা প্ৰিফাৰেঞ্চটো নগাঁও বনাই দিলা আমাৰ কাৰণ বেটাৰ চান্স আছে তাৰপিছত তোমাৰ লাগিছে GMCH পাবা তোমাৰ কাট অফটো চাই তোমাৰ লাগিছে GMCH পাবা তাৰপিছত তুমি ভাবি আছো ঠিক আছে GMCH পালে পাম আৰু নাই এনেকৈ নবনাবা ঠিক আছে তোমাৰ একচুৱেল প্ৰিফাৰেঞ্চটো কেনেকৈ হ'ব লাগে গুৱাহাটী মেডিকেল কলেজ আসাম মেডিকেল কলেজ যোৰহাট নগাঁও এনেকৈ বনাবা ঠিক আছে এইটো তুমি অৰ্ডাৰ ৰাখিবা কাৰণ কাট অফটো ইচ এণ্ড এভৰি ইয়াৰ চেঞ্জ হৈ থাকে অ'কে তাৰপিছত মই ক'লোঁ ন MBBS আৰু BDS কোনোবা যদি ভাবি আছো MBBS যদি মই নাপাওঁ তেনেহ'লে BDSটো ল'ব ঠিক আছে তো কেনেকৈ এৰেঞ্জ কৰিবা চ' ইফ ইউ ৱান্ট MBBS অভাৰ BDS তেনেহ'লেতো তুমি নৰ্মেলি BDS ল'বা ন বাট তুমি কেনেকৈ সেইটো কৰিবা কোনেওতো ফাৰ্ষ্টত BDS ল'ব নোখোজে ন MBBS প্ৰিফাৰেঞ্চ দিয়ে ফাৰ্ষ্টত চ' তুমি কেনেকৈ বনাবা ফাৰ্ষ্টত তোমাৰ যিটো একচেপ্টেবল MBBSৰ চইচ আছে তুমি যিটো প্ৰিফাৰ কৰি আছো চিৰিয়েলি এইকেইটা লক কৰিবা তাৰপিছত তোমাৰ BDS কেইটা চাবা ঠিক আছে বাট ইফ ইউ ডোন্ট ৱান্ট BDS এট অল দেন ডোন্ট ফিল BDS কাৰণ তুমি যদি BDS ফিল কৰিলা তুমি পাই যাব পাৰো ন চ' ডোন্ট এড BDS এজ বেকআপ তোমাৰ যদি ইচ্ছা নাই BDS পোৱা ডোন্ট এড ইট ফাইনেল চেক চাই লোৱা বিফৰ লকিং চ' তুমিতো লক কৰিবা এতিয়াতো তুমি কি হৈছে চলি আছে ন প্ৰিফাৰেঞ্চ চইচ ফিলিংটো চলি আছে তাৰপিছত লকিং হৈ যাব কালি পৰহিলৈকে লকিং হৈ যাব ঠিক আছে তো ছটা থিংছ তুমি চাই ল'বা ইয়াতে তোমাৰ 6 পইণ্টছ লিখা আছে এইটো তুমি চাই তাৰপিছতে লকিং কৰিবা অ'কে ফাৰ্ষ্ট হ'ল তোমাৰ কাৰেক্ট কলেজৰ অৰ্ডাৰ যিটো আমাৰ যদি তুমি মেণ্টাৰশ্বিপ লোৱা তাতে আমি কলেজৰ অৰ্ডাৰটো বজাকৈ এনালাইচিছ কৰি আমি তোমাৰ পাৰ্চনেলি আমি বনাই দি আছোঁ তাৰপিছত ন' আনৱান্টেড কলেজৰো এটা ৰেপুটেশ্যন থাকে ন চব কলেজটো তোমাৰ এনেকৈ ফেচিলিটিছ বাগেৰা এনেকৈ নাথাকে ন চ' সেইটো ভালকৈ চাই ল'বা তাৰপিছত ন' মিছড একচেপ্টেবল কলেজ তাৰপিছত তোমাৰ কাৰেক্ট MBBS আৰু BDSৰ প্ৰিফাৰেঞ্চ যিটো মই ইয়াতে বুজাই দিছোঁ ইয়াতে BDSৰ চইচটো তুমি কেনেকৈ কৰিবা তাৰপিছত তোমাৰ এলিজিবিলিটি আৰু কেটেগৰী এইবিলাক ঠিক আছে আৰু লেটেষ্ট যিটো অফিচিয়েল কাউন্সিলিং ইনফৰমেশ্যন এইবিলাক চব চাইহে তুমি লকিং কৰিবা এনে ৰেণ্ডমলি লকিং নকৰিবা তাৰপিছত ইয়াতে আমাৰ যিটো কাউন্সিলিঙৰ ক'লোঁ ন এইটো নম্বৰ আছে তোমাৰ 9387421153 এইটো তুমি হোৱাটছএপ কৰি দিবা যদি কিবা ডাউটছ বাগেৰা থাকে চ' 199 আমি প্ৰভাইড কৰি আছোঁ